বুকু কপিছে ৩৪গৰাকী ৰাজপত্ৰিত বিষয়া। হয়, এই ৰাজপত্ৰিত ৩৪গৰাকী বিষয়াই জালিয়াতিৰে চাকৰি লাভ কৰাৰ তথ্য লাভ কৰা হৈছে। কিন্তু তাৰ পিছতো কাৰ ছত্ৰছায়াত, কাৰ আশীৰ্বাদত এতিয়াও চাকৰিত বাহাল হৈ আছে এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়া? কেৱল চাকৰিত বাহাল থকাই নহয়, আনকি পদোন্নতিও লাভ কৰিছে এইসকল ৰাজপত্ৰিত বিষয়া। আৰু এই কথাতে ক্ষুণ্ণ হৈছে শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়। গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাজ্য চৰকাৰক দিছে নিৰ্দেশনা। আৰু প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে সম্পূৰ্ণ আঢ়ৈ বছৰীয়া নিৰৱতা ভংগ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া কঠোৰ নিৰ্দেশৰ পৰিপ্ৰেক্ষিতত APSC নিযুক্তি কেলেংকাৰী তদন্তৰ বাবে SIT গঠন কৰিবলৈ বাধ্য হোৱা বিষয়টোৱে এতিয়া বুকু কঁপাইছে এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়া। হয়, এই ৩৪গৰাকী বিষয়াই যিকোনো মুহূৰ্ততে চাকৰি হেৰুৱাব নেকি, এই ধৰণৰ এতিয়া চৰ্চা চলিছে ৰাজ্যত। কাৰণ APSC নিযুক্তি কেলেংকাৰী ৰাজ্যৰ এক সৰ্ববৃহৎ নিযুক্তি কেলেংকাৰী আছে। ইতিমধ্যে বহু ৰাজপত্ৰিত বিষয়াই চাকৰি হেৰুৱাইছে। চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে আৰু সেই জালিয়াতিৰে চাকৰি লাভ কৰা নাম কটা ৰাজপত্ৰিত বিষয়াসকলে শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত হেৰুৱা চাকৰি পুনৰ বিচাৰি তেওঁলোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত দ্বাৰস্থ হৈছে। আৰু যাৰ বাবে এতিয়া সংকট নামি আহিছে এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়াই। ইতিমধ্যে ৰাজ্য চৰকাৰে গঠন কৰি দিছে SIT। CID ADGP মুন্না প্ৰসাদ গুপ্তা আৰু মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত প্ৰতীক কুমাৰ থুবেৰ নেতৃত্বত গঠন কৰা হৈছে এই SIT। আৰু এতিয়াৰে পৰা এই SIT পৰীক্ষা কৰিব এই যি ৰাজপত্ৰিত ৩৪গৰাকী বিষয়া আছে, এই ৰাজপত্ৰিত বিষয়াসকলৰ উত্তৰ বহীৰ পৰা, পৰীক্ষাৰ বহীৰ পৰা বিভিন্ন ফাইল এতিয়া তন্ন তন্নকৈ পৰীক্ষা কৰিব। আৰু যদিহে এই SIT য়ে এই তথ্য প্ৰমাণ সত্য বুলি প্ৰতিবেদন দাখিল কৰে, এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়াই জালিয়াতিৰে চাকৰি লোৱাৰ যি তথ্য প্ৰমাণ সত্য বুলি প্ৰতিবেদন দাখিল কৰে, তেতিয়াহ'লে চাকৰি হেৰুৱাটো আসন্ন হৈ পৰিব এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়া। কাৰণ এটা পক্ষই একেটা অনিয়মত চাকৰি হেৰাব আৰু এটা পক্ষই একেটা অনিয়ম কৰি চাকৰিত বাহাল থাকিব, পদোন্নতি লাভ কৰিব। গতিকে এই পক্ষপাতিত্বমূলক এটা ব্যৱস্থাৰ বাবে ইতিমধ্যে উচ্চ ন্যায়ালয়ে ৰাজ্য চৰকাৰক জবাবদিহি কৰিছে। আৰু তাৰ পিছতে আমি আপোনাক জনাই আহিছোঁ এই SIT গঠন কৰা হৈছে, স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে এতিয়াৰে পৰা এই জালিয়াতিসমূহ পৰীক্ষা কৰিব। আৰু ইতিমধ্যেই এই ৩৪গৰাকী ৰাজপত্ৰিত বিষয়াই এনেকুৱা ধৰণৰ জালিয়াতিৰে চাকৰি লাভ কৰাৰো তথ্য বিভিন্নজনৰ ক্ষেত্ৰত পোৱা হৈছে। বিশেষকৈ উত্তৰ বহী আৰম্ভ কৰি টেবুলেশ্যন ছিটত নম্বৰ বঢ়াই দিয়া তথ্য লাভ কৰা হৈছে। টেবুলেশ্যন ছিটত কোনোৱে যদি সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত ৫০ নম্বৰ লাভ কৰিছে, তেতিয়াহ’লে সন্মুখত এটা বঢ়াই দিয়া হৈছে, ১৫০ নম্বৰ কৰা হৈছে। গতিকে তেনেকৈ নম্বৰ বঢ়াই দি এইসকলক চাকৰি দিয়া হৈছিল বক্ৰপথেৰে। ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ নেতৃত্বত চাকৰি লাভ কৰিছিল এইসকল ৰাজপত্ৰিত বিষয়া, যি ৩৪গৰাকী ৰাজপত্ৰিত বিষয়াৰ ক্ষেত্ৰত কিন্তু আজি পৰ্যন্ত কোনো এটা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। সমান্তৰালকৈ আন এগৰাকী, এতিয়া এগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা, চাকৰি কৰি থকা এগৰাকী APS বিষয়াৰ ক্ষেত্ৰতো এনে কিছু জালিয়াতি পোহৰলৈ আহিছিল। যিগৰাকী APS বিষয়াৰ বা বৰ্তমান ASP হিচাপে চাকৰি কৰি থকা এইগৰাকী APS বিষয়াৰ ২খনকৈ উত্তৰ বহী ওলাইছিল। উল্লেখযোগ্য যে সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ উত্তৰ বহী হ'ব লাগে ৬খন, কিন্তু এইগৰাকী বিশেষ APS বিষয়াৰ উত্তৰ বহী ২খনকৈ ওলাইছিল। আৰু সেই অতিৰিক্ত যিখন উত্তৰ বহী বাহিৰ হৈছিল, সেই অতিৰিক্ত উত্তৰ বহীৰ হস্তাক্ষৰ আনকি মিলিছিল সেইগৰাকী APS বিষয়াৰ সৈতে। হস্তাক্ষৰৰ নমুনা সংগ্ৰহ কৰা হৈছিল আৰু সেই হস্তাক্ষৰৰ মিল থকা বুলি ইতিমধ্যেই প্ৰতিবেদন দাখিল কৰিছিল ফৰেনচিক বিজ্ঞানাগাৰে। পূৰ্বৰ APSC কেলেংকাৰী তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেশ্বৰক ২০২১ বৰ্ষত এই প্ৰতিবেদন ফৰেনচিক বিজ্ঞানাগাৰে প্ৰকাশ কৰিছিল। আনকি যি অভিযোগনামা দাখিল কৰা হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ত, সেই অভিযোগনামাত এইগৰাকী বিতৰ্কিত APSC বিষয়া
ASP বর্তমান অতিরিক্ত আরক্ষী অধীক্ষক হিসাবে কার্যনির্বাহ করা এইগৰাকী বিষয়ার নামও কিন্তু সেই তালিকাখনতে আছে বা সেই অভিযোগনামাতো তেওঁৰ নাম উল্লেখ করা হয়েছে আর এই জালিয়াতির কথাও উল্লেখ করা হয়েছিল সেই অভিযোগনামাত যে দুখনকৈ উত্তর বহি উলুয়া হয়েছিল কিন্তু কার আশীর্বাদ পুষ্ট হয়ে কেবল চাকরি করা নহয় পদোন্নতিও লাভ করলে এইগৰাকী APSC বিষয়ায় গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল করা এই অভিযোগনামাত 34গৰাকী বিষয়ার নাম উল্লেখ করা হয়েছিল যদিও কিহৰ কাৰণে ব্যবস্থা গ্রহণ করা নহল উল্লেখযোগ্য যে এই ক্ষেত্রত পূর্বর তদন্তকারী বিষয়ে গাফিলতি করার এক দোষ জাপি দিবলৈ বিচরা হয়েছে মুখ্যমন্ত্রীয়ে পূর্বর তদন্তকারী বিষয়ের বিরুদ্ধে তদন্ত গাফিলতি করার দোষ ঠেলি বা জাপি দিয়ার চেষ্টা করা বলেও প্রশ্ন উত্থাপন হয়েছে যে কিহৰ ভিত্তিত মুখ্যমন্ত্রীয়ে এনেকুৱা ধৰণৰ দোষ জাপি দিলে বা দোষ ঠেলি দিলে পূৰ্বৰ তদন্তকাৰী বিষয়ৰ ক্ষেত্ৰত তাকে লৈ প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু বাস্তৱ ক্ষেত্ৰ যদি চোৱা হয় তেতিয়াহলে 2021 চনৰ মে মাহৰ পৰা কিন্তু APSC তদন্তৰ ক্ষেত্ৰত APSC কেলেংকাৰী তদন্তৰ ক্ষেত্ৰত গেঠেলা মাৰিছে তদন্তৰ বিষয়টোৱে আনকি বিপ্লব শর্মার ন্যায়িক আয়োগে যে প্রতিবেদন দাখিল করেছিল এই প্রতিবেদন দাখিল করার পিছতো ফৌজদারি গোচরটো কিন্তু তদন্ত তিল মানু আগ নাবাড়িল কার কারণে এই প্রক্রিয়া এনেদরে স্থগিত রখা হল বা গেঠেলা মারিলে সেই বিষয়টো কিন্তু এতিয়া রাজহুয়া হওয়ার প্রয়োজন আছে গতিকে পরিস্থিতি বর্তমান এনেকুৱা পর্যায় পালেগৈ যে উচ্চ ন্যায়ালয়ে রঙা চকু দেখাবলগীয়া হল সরকারক আর উচ্চ ন্যায়ালয়ের রঙা চকু দেখার পিছতে SITয় গঠন করা হল আর SITয়ে এতিয়া এই যে 34গৰাকী রাজপত্রিত বিষয়া যা দুর্নীতি কেলেঙ্কারীরে চাকরি লওয়া তথ্য থাকার পিছতো চাকরি করে আছে চাকরি বহাল আছে এই সকল বিরুদ্ধে এতিয়া ক্লিন চিট দিব নে দোষী সাব্যস্ত করব প্রতিবেদন তাকে এতিয়া জল্পনা কল্পনা আরম্ভ হয়েছে আর যদিহে নবগঠিত এই SITয়ে এই 34গৰাকী রাজপত্রিত বিষয়াক ক্লিন চিট প্রদান করে বা নির্দোষী বলে কয় তেতিয়াহলে পূর্বর তদন্তকারী বিষয়া দাখিল করা তদন্তর প্রতিবেদন সমান্তরালক ন্যায়িক আয়োগে দাখিল করা প্রতিবেদন সকল ভুল বলে প্রতিপন্ন করব লাগিব সরকারে আর যদি সেয়াই হয় ক্লিন চিট প্রদান করা হয় তেতিয়াহলে পূর্বে চাকরি হেরা সকলে চাকরি লাভ করব আর যদিহে এই যে তথ্য প্রমাণ জালিয়াতিরে চাকরি করা লাভ করা তথ্য প্রমাণ সমূহ সত্য বলে প্রমাণিত হয় প্রতিবেদনত উল্লেখ করা হয় তেতিয়াহলে এই 34গৰাকী রাজপত্রিত বিষয়া চাকরি হেরাত খাটাং আর যার বাবে এতিয়া বুকু কপি উঠিছে এই 34গৰাকী রাজপত্রিত বিষয়াই ইতিমধ্যে আমি জানাইছিল আগতে আপনার যে এই 34গৰাকী রাজপত্রিত বিষয়ার ভিতর কেবাগৰাকীও বহু বিতর্কিত বিষয় বর্তমান কার্যনির্বাহ করে আছে আর এই বিতর্ক চলি থাকার মাজতে বহুতকে পদোন্নতি দিয়া হয়েছে আনকি NIAলৈ প্রেরণ করা হয়েছে ডেপুটেশনত প্রেরণ করা হয়েছে একাংশক এনেকা ধরনের বাতরি সময়ে সময়ে প্রকাশ পাই আছে গতিকে তেনেস্থলত এই SITY গঠন করার লগেলগে এতিয়া বুকু কপিছে ভরি তলর মাটি নোহা অবস্থা হয়েছে এতিয়া এই 34গৰাকী রাজপত্রিত বিষয়ার কিদরে আগবাড়ে এই তদন্ত কি প্রতিবেদন প্রকাশ করা হয় সেয়া লক্ষণীয় হব